Hi guys, মোৰ ভিডিওটো যদি ভাল লাগে প্লিজ লাইক আৰু সাবস্ক্রাইব টক কৰিবই গাইস আমি যাম এতিয়া এখন ৰিজৰ্টত বলক কি হয় সাউ ৰিজৰ্টত গাইস মোৰ ভন্টিৰ লগো আছে ইয়াতে এটোয়া মোৰ ফ্ৰেণ্ড তে মোৰ লগ বহিছে মোৰ মানে চুংকুৰ লগ বহিছে আৰু ইয়াতে আই ইমান মিছা কথা কি গাইস আমি ৰিক্সাত উঠিলো ইয়াতে চুংকু বহিছে জেনেসা বহিছে ধিয়া বহিছে আমাৰ মা বহিছে আৰু আন্টি দেখাইছো আন্টি আৰু গাইছ আমি এতিয়া যাম ৰিজৰ্টত গাইছ আমি এতিয়া খাবলৈ ৰখিছো গাইছ বাৰু ৰিজৰ্টত আহা নহ'ল এনে খাবলৈ আহিছো বোলক আমি অৰ্ডাৰ দিলোঁ এতিয়া আহাতে আপোনালোকে চাই থাকিব কি অৰ্ডাৰ দিছোঁ গাইছ আমি লৈছোঁ এয়া পাটাৰ আগ আমি হাত ধুই আহিলোঁ এয়া গাইছ আমাৰ আহি গ'ল অৰ্ডাৰ দিয়া চিকেন বিৰিয়ানী অৰ্ডাৰ দিছিলোঁ আৰু মাহঁতে দিছে থালি তেওঁ দিছে ভেজ থালি আমাৰ ভাত খোৱা হ'ল এতিয়া জেনেচাহঁতে বেলেগ এখন ৰিক্সা লৈ যাব মানে বেলেগ ঘৰটো বেলেগ বেলেগকে তো বেলেগ বেলেগ ৰিক্সা দিব লাগিব তো বাই বাই দিওঁ বোলক অ' গাইছ আমি একেলগে যাম প্ৰথমতে ইহঁতক নমাই পেলাই আমাক থ'ব বোলক ৰিক্সাত উঠি ল'লোঁ গাইছ মানে আমি প্ৰথমতে নামিম তাৰপিছত ইহঁতক বিদায় দিম গাইছ আমি ঘৰ পাওঁৱে ইহঁতকো বিদায় দিবৰ হ'ল বাই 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 গাইছ আমি আহি পালোঁ ঘৰ এতিয়া ষ্টেপেদি উঠি উঠি মোৰ বল লাগি গৈছে আৰু ফুৰি আহিব যাব ইচ্ছা যায় গাইছ মঙলবাৰৰ পৰাতো স্কুল খোলায় আজি শনিবাৰ ৰবি আৰু হোম আছে মঙলবাৰে খোলা স্কুল বাই বাই লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু থেংক ইউ আপোনালোকে শেহকলৈকে চাইছে যোনে যোনে শেহকলৈকে চাইছে তেওঁকহে কৈছোঁ